আমি অত্যন্ত মর্মাহত, বিশেষকৈ পংখী আমাৰ শিৱ কলেজৰ ছাত্ৰী আছিলে, মই তাৰ প্ৰাক্তন সাধাৰণ সম্পাদক তথা ছাত্ৰ আছিলোঁ আৰু পংখীক মই লগ পাইছোঁ কেইবাবাৰো ব্যক্তিগতভাৱে। তাই মোৰ বিয়ালৈও আহিছে শিৱসাগৰ ছাত্ৰ একতা সভাক প্ৰতিনিধিত্ব কৰি, আৰু তাইৰ মৃত্যুত আমি মৰ্মাহত। উচিত তদন্ত হ'ব লাগে, দোষীয়ে শাস্তি পাব লাগে, দোষীয়ে শাস্তি নোপোৱা পৰ্যন্ত সকলো দল সংগঠন ইয়াত আহিছে, কালি বৃহত্তৰ প্ৰতিবাদ হৈছে আৰু সেই প্ৰতিবাদত প্ৰতি আমাৰ সমৰ্থন আছে আৰু আগন্তুক দিনত পংখী ন্যায়ৰ ক্ষেত্ৰত যিখিনি প্ৰতিবাদ কৰিব লাগে বিল আছে সেনা অসমে কৰিব, অসমৰ প্ৰত্যেক দল সংগঠনে কৰিব, আৰু যাতে আৰক্ষীৰ যিটো তদন্ত তাত যাতে হেমাহি নহয় সেই লৈ আমি ডিব্ৰুগড় আৰক্ষীক সকীয়াই দিছোঁ, যদি হেমাহি হয় কিন্তু তাৰ বিৰুদ্ধে প্ৰতিবাদ হ'ব। হয়, আমি আজি সুদূৰ সন্থাৰ এটা সজাতি দলে আহি আমি পংখী সন্দিকৈ মাতৃগৃহত আহি উপস্থিত হৈছোঁ আৰু তেওঁলোকৰ গোটেই ঘটনাটোৰ বুজ লোৱাৰ লগতে ইতিমধ্যে আমি এই গোটেই ঘটনাটোৰ সম্পৰ্কত পুলিচ প্ৰশাসনৰ পৰা আৰম্ভ কৰি প্ৰশাসনিক গোটেই ব্যৱস্থাটোৰ লগত আমি এটা যোগাযোগ ৰাখিছোঁ আৰু তেওঁলোকৰ লগত আমি গোটেই ঘটনাটোৰ সম্পৰ্কত আলোচনাও কৰিছোঁ আৰু ইতিমধ্যে তেওঁলোকে আমাক আশ্বাসো দিছে যে তেওঁলোকে গোটেই ঘটনাটো উচিত তদন্ত কৰিব আৰু যিজন তেওঁৰ গিৰিয়েক তেওঁৰ ওপৰতে গোটেই বস্তুটো আচলতে আমি সন্দেহ প্ৰকাশ কৰিছোঁ আৰু গোটেই ঘটনাটো আচলতে উচিত তদন্ত কৰি যিজন প্ৰকৃত দোষী সেই দোষীজনক আমি উচিত শাস্তি দিবৰ বাবে আজি এই মাতৃগৃহৰ পৰা পুনৰবাৰ আমি দাবী জনাইছোঁ আৰু এই ক্ষেত্ৰত যাতে কোনো ধৰণৰ গাফিলতি নহয় আৰু যদি কোনো প্ৰশাসনিক বিষয়াই এই ক্ষেত্ৰত যদি গাফিলতি কৰে তেতিয়াহ'লে তেওঁৰ ওপৰতো বিহিত ব্যৱস্থা গ্ৰহণ কৰিব বাবে আমি দাবী জনাইছোঁ আৰু অন্যথা যদি এই পংখী সন্দিকৈ এই ঘৰখনে যদি উচিত ন্যায় নাপায় তেতিয়াহ'লে পৰৱৰ্তী সময়ত কিন্তু সদৌ তাৰ আমি ক্ষান্ত হৈ বহি নাথাকিম আৰু আমি আশা কৰিম যে এই যিটো ঘটনা এই ঘটনাটোৱে যেন অন্তিমটো ঘটনা হওক, কাৰণ এনেধৰণৰ ঘটনাৰ পুনৰাবৃত্তি আমি কোনোদিন বিচৰা নাই। গতিকে আমি গোটেই ৰাইজকো আমি আহ্বান জনাইছোঁ যে এনেকুৱা ধৰণৰ ঘটনা যাতে পুনৰবাৰ সংঘটিত নহয়, গতিকে তেনেকুৱা ধৰণৰ এটা সামাজিক পৰিৱেশ যাতে আমি সৃষ্টি কৰিব পাৰোঁ তাৰ বাবে আমি সকলোকে আহ্বান জনাইছোঁ।